সন্তক্সার প্রতিগ্রাকি দর্শকক স্বাগতম জানাই স্টুডিওত মই অনিমেষ নাথ সমগ্র রাজ্য জুড়ে একটা বিষয় চর্চা লাভ করেছে কেবাটাও বিষয় চর্চাত আছে তার ভিতর কিন্তু এক গুরুত্বপূর্ণ বিষয় আপনার মাজলে লই আইছো আর সেইটাই হয়েছে সংখ্যালঘু ছাত্র সংগঠন আমসুর বিরুদ্ধে গুরুত্বপূর্ণ অভিযোগ উত্থাপন করেছে শাসকীয় দলের এগারী সভাপতি শাসকীয় দলের রাজ্যিক সভাপতি ভবেশ কলিতায় গুরুত্বর অভিযোগ উত্থাপন করেছে আর মই কইছো যে ভবেশ কলিতায় এক প্রকারে বর্মাস্ত্র নিক্ষেপ করেছে আমসুলে আর আমসুর বিরুদ্ধে কঠোর হয়েছে আর সম্মুখ সমর আমসুর সভাপতি রেজাউল করিম সরকার আর সামগ্রিক প্রেক্ষাপটত যদি চাও ভবেশ কলিতায় কইছে হু ইজ আমসু কলিতার মতে আমসু অসমীয় জাতির বিরোধী কিরঞ্জিয়ার উপর নাই কোনো আমসুর অধিকার আর ভবেশ কলিতায় কইছে যে আমসু হয়েছে অবৈধ দখলকারীর মালিক আর কইছে যে আমসু অসমর ত্রাণকর্তা নহয় আর আমসুর মতে অসম সরকার কেতিয়াও নচলে আর ব্রহ্মাস্ত্র নিক্ষেপ করে আমসুর রুখত ভবেশ কলিতা আমসুর রুখত ভবেশ কলিতা আর রেজাউল করিমে উভতি ধরেছে ভবেশ কলিতা অর্থাৎ আমসুর রাজ্যিক সভাপতিগুলি উভতি ধরেছে কৈছে যে ভবেশ কলিতার সার্টিফিকেট নালাগে আমসুক নাগপুরের সভ্যতা সংস্কৃতির যিজনে বুঝি পায় আমসুক কি চিনি পাব এনে ধরনের কটাক্ষ করেছে যাকালি দিনটির ঘটনা কইস আর কইছে যে আমি জাতির বিরোধী নহয় আমসুর সভাপতিগুলি কৈছে কাক কোনে সমর্থন করেছিল কাক ভবেশ কলিতাহতর দরে ব্যক্তিয়ে সমর্থন করেছিল গতি বিরোধী ভবেশ কলিতাক জাতি বিরোধী আখ্যা আমসুর সভাপতি রেজাউল করিমর আর তারে কৈছে যে আমসু ভবেশ কলিতার সমকক্ষ কেতিয়াও নহয় বলে কৈছে আর নাগপুরের সভ্যতা সংস্কৃতি চিনি পাওয়াজনে আমসুক চিনি নোপাটো স্বাভাবিক বলেও কৈছে গতি আজি এই বিষয়টি চর্চার মাজলে আনিছো মূর কেবাগী বক্তা আছে প্রথমেই আমসুর সাধারণ সম্পাদক আর গুয়াহাটী উচ্চ ন্যায়ালয়ের অধিবক্তা ইমতিয়াজ হুসেন মই ইমতিয়াজ হুসেনক সকলে চিনি পায় মই স্বাগতম জানাইছো অনুষ্ঠানের মজিয়ালৈ আর লগতে আছে সামাজিক বিশ্লেষকর উপর রাজীব বৰুৱা অসমৰ অর্থনীতি রাজ্যের অর্থনীতি সমাজনীতি আর রাজনীতি বিভিন্ন সময় চর্চার মাজলে আহে আর প্রতিটি বিষয়ের উপর নিরপেক্ষভাবে ইতিহাস দাঙি ধরলে প্রয়াস করে রাজীব বৰুৱা আপনার স্বাগতম জানাইছো অনুষ্ঠানের মজিয়ালৈ আর অঞ্জন গোস্বামী আছে এগারী রাজ্যিক বিজেপির মুখপাত্র আর রাজ্যিক বিজেপির অন্যতম আজির তারিখ কার্যনির্বাহক সদস্য গতি তিনগী বক্তাক স্বাগতম জানাইছো অনুষ্ঠানের মজিয়ালৈ প্রথমে মই কব বিচারিছো যে রাজ্যিক বিজেপির সভাপতিগুলিয়ে কেবাটাও গুরুত্বপূর্ণ বিষয় উত্থাপন করেছে তার একটা প্রসঙ্গ উত্থাপন হয়েছে আর সেই বিষয়টে হয়েছে যে কিহর কারণে বিজেপির সভাপতিগুলিয়ে তেনেকা এক পরিবেশের সূচনা করেছে এনেকা হয়েছে নাকি যে উজনিত আমসুরপা খিলঞ্জিয়া সংখ্যালঘু নেতাকর্মীক কিয় আঁতরি গেছে সেই একটা প্রশ্ন আছে এক নম্বর দুই নম্বর আর একটা প্রশ্ন মো কইস যে গোলাঘাটের সংখ্যালঘু ছাত্র নেতা বাবুল আলী হাজরিকার দরে নেতা কিয় ওলাই গেছে আমসুরপা তারে প্রশ্ন উত্থাপন হয়েছে যে আমসু কেবল সংখ্যালঘুর হয়ে মাত মাতে নাকি যার বাবে ভবেশ কলিতার দরে বিজেপির রাজ্যিক সভাপতি আর আটাইতক ডর কথা যোনে নেতৃত্ব বহন করে আছে একাংশ বিধায়ক যোনে নেতৃত্ব বহন করেছে লক্ষ লক্ষ সদস্য থাকা একটা রাজনৈতিক দলত আর যুক্ত দলে শাসনভার লই আছে আর সেইগী সভাপতিয়ে আমসুক কঠোরভাবে সমালোচনা করেছে এক প্রকারে যধরনের কথা কৈছে যে অবৈধ দখলকারী মালিক বলে কৈছে চরণিয়া পথারর মালিক বলে কৈছে এই ধরনের কটাক্ষ করেছে সমগ্র বিষয়টুক কিন্তু আমসুয়ে প্রতিক্রিয়া প্রকাশ করেছে রিয়েকশন দিছে ইতিমধ্যে আমসুর সভাপতি রেজাউল করিমে কিন্তু তারপিছতো এই বিষয়টি চর্চার মাজলে আনিছো প্রথমে মই যেহেতু আমার মাজত উপস্থিত আছে সাধারণ সম্পাদক আমসুর ইমতিয়াজ হুসেন ইমতিয়াজ হুসেন কি কব যে সমগ্র বিষয়টি রাজ্যিক বিজেপির সভাপতিগুলি আর শাসকীয় দলের সভাপতিগুলিয়ে মাত্র মই একটা কথা আপনার সংযোজন করে দিম আপনার প্রশ্নটলে যার পূর্বে সেইটা হয়েছে যে কেদিনমান পূর্বে ডক্টর হিমন্ত বিশ্ব শর্মাক সাংবাদিকে সুদিছিল মুখ্যমন্ত্রীগুলি সুদিছিল যে বাল্য বিবাহর বিরোধ করেছে নাকি আমসুয়ে বাল্য বিবাহ বিরোধ করেছে করবাত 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 উচ্ছেদর বিরোধ করেছে এই প্রসঙ্গটো আছে গতি উচ্ছেদর বিরোধ করার কারণেই আজি বিজেপির রাজ্যিক সভাপতিগুলিয়ে আমসুক এক প্রকারে তেনেকুৱা ধরনের মন্তব্য করেছে নাকি আমসুর কোনো প্রাসঙ্গিকতা নাই বলেও এক প্রকারে কৈছে কৈছে হু ইজ আমসু ডাঙর প্রশ্ন ডাঙর বিষয় মানে ভবেশ কলিতাই ডাঙরিয়া আসলে নাগপুরের সংস্কৃতির দ্বারা লালিত পালিত লোকটো এবার দ্বিতীয়বার এমএলএ হয়েছে নাকি অলপমান আমসু কি অলপ জানাত অলপ অসুবিধা হব কিন্তু অলপমান নিজের সরকারের মুখ্য আমারও সরকার হয় কিন্তু পার্টির দ্বারা
গঠন হওয়া সরকারের মুখ্যমন্ত্রীক যদি আবার খুঁজলে হয় হুইজ আমসু বহলাই কলে এইটু মানে সৌভাগ্য নে দুর্ভাগ্য মানে নাজানো যে মুখেরে হুইজ আমসু কবলগাত পড়েছে আর বারংবার যে বিরোধী দলের নেতাক নাম লওয়াকে বা বিরোধী দলের নেতাক আক্রমণ করাতকৈ বিভিন্ন মন্ত্রী বিভিন্ন বিজেপির নেতাই যে আমসুকে বারে বারে লক্ষ্য করে লো আমসুকে টার্গেট করে সেইটো একটা প্রমাণ যে আজির তারিখত বিরোধীর ভূমিকা আজি যদি কোনোবাই রাজপথত লৈ আছে সেইটো হল সদৌ অসম সংখ্যালঘু ছাত্র ইউনিয়ন আমসু আর বিচাৰিছিল যে যি ধরনে আমি বিরোধীক আমি হাতত রাখিব পাৰো যি ধরনে আমি প্রত্যেককে ম্যানেজ করে কারণে ঠান্ডা করে রাখব পাৰো যি ধরনে অসমত চলি থকা জনবিরোধী নীতিবিলাকর বিরুদ্ধে মানুহক মাত মাতিবলৈ আমি দিয়া নাই এটার পিছত এটা ইস্যু ডাইভার্ট করে থাকো আমসুয়ে কোবাদ না কোবাদ ছাত্র সংগঠন এটা আহি কোবাদ এটা স্টেটমেন্ট দিলে আমার একে গা চা জ্বলি পড়ে যায় কারণ সিহঁতে উচিত কথাবিলাক কই দিয়ে আমি স্পষ্টকে সুধু যে আপুনি অসমৰ ছাত্রছাত্রীর বাবে কি করেছে সংখ্যালঘু জনগণের নামত যিখিনি ফান্ড আবন্টন পাইছিল সেইবোৰ কিয় মোকলাই দিয়া নাই কিয় বাজেটবোৰত কৰ্তন হৈ আছে কিয় কারণে অসমৰ প্রত্যেকজন লোকে খোৱা বোৱার বস্তুবোৰ যোনটো অত্যাৱশ্যকীয় কমোডিটিজবোৰ এসেনশিয়াল কমোডিটিজবোৰ বুলি কওঁ সেইবোৰৰ দাম দৈনন্দিন কিয় বাঢ়ি গৈ আছে গাখীৰৰ দাম হোক চাউলৰ দাম হোক মিঠাতেলৰ দাম হোক এইবোৰ বাঢ়ি গৈ আছে কিয় কিয় কারণে আজি লাইফ সেভিং মেডিচিনসবিলাকৰ দাম প্রত্যেক মাহে মাহে বাঢ়ি গৈ আছে কিয় কারণে আজি অসমখন দুই ভাগত বিভক্ত হওয়ার দরে হয়ে গেছে আজি শোণিতপুরৰ বা গহপুরৰ বিভিন্ন গাঁও ভূঁই যোনবোৰ গাঁৱত হয়তো কেইদিনমান আগলৈ যাক গাঁও বুলি কব বিচাৰিছে সেইবোৰ আচলতে বনাঞ্চল আছিল বিভিন্ন তাত কেই 10-15 বছৰ আগলৈকে চাগে মানুহেই নাছিল সেইবোৰ অঞ্চলক লৈ যায় আপুনি বিটিআৰত অন্তৰ্ভুক্ত কৰি দিলে ৰাইজৰ লগত পৰামৰ্শ নকৰাকৈ কমতাপুৰৰ লগত বাবে আপোনালোকৰ কি আলোচনা হৈ আছে এইবোৰ বিভিন্ন কথা আজি উচ্ছেদৰ নামত আপুনি জল য'ত ত'ত আপোনালোকে উচ্ছেদ কৰি আছে কিন্তু এফালে আকৌ সোণাই ৰূপাই অভয়াৰণ্যত আপোনালোকে মানুহক সংস্থাপিত কৰি গাঁও বনাই কাৰণে অসমৰ বুকুৰ পৰা বিটিআৰত লৈ গৈছে 10-15 বছৰৰ ভিতৰত তাত এফালে আপোনাৰ উচ্ছেদৰ কথা কৈ এফালে আপোনাৰ মন্ত্ৰীয়ে গৈ কেনে মাটিৰ পত্তা দিয়ে তো এইবিলাক ধৰণৰ কথা যেতিয়া আমি কব ধরো কোবাদ না কোবাদ অলপ অসুবিধার সম্মুখীন হয় দুর্নীতির কথা তো কবই নালাগে এটার পাছত এটা যদি উলাও তদন্ত ফেলে যদি যায় কোন কত ফসে ঠিক নাই এটা কথা হল কোনোবাই জীবনভর যেতিয়া আমি যদি খুদু আমি যদি কারবার ফেলে আঙুলিয়াবলে যাও তেতিয়ালে কোন ফালে থাকিব আমি না জানো কিছু মানুষ হাফ প্যান্টের পর ফুল প্যান্ট আহোতে বহু বছর লাগিল কি হিসাবে এখন দেশত কি কর্ম করেছিল সেখিন আমি প্রত্যেকে অবগত আমি প্রত্যেকে অবগত যেতিয়া 1942 চনত ভারত চোরো আন্দোলন হয়েছিল আদর্শর দ্বারা যদর্শর দ্বারা পরিচালিত হয় পূর্বপুরুষবিলাকে কাক সমর্থন করেছিল আর ভারত চোরো আন্দোলনের বিরোধিতা করেছিল কি হিসাবে ডক্টর মুখার্জিয়ে সেইখিন সময় ব্রিটিশ সরকারের কিন্তু এই তার আগত কব লাগবে সিন্ধ আর বেঙ্গলত সেইখিন সময় মুসলিম লীগ যোনে দেশ বিভাজন করার আগ্রণী ভূমিকা লোক সরকার করে ব্রিটিশলৈ চিঠি লিখিছিল যে এইখন আন্দোলন আমি বিরোধিতা করি কি হিসাবে আন্দোলনখন ব্যর্থ করবলৈ লাগে বিরোধিতা করে ব্রিটিশক আরো সাহস দিয়ার বাবে ওই অসমৰ বুকুৰ পৰা আমি কনকলদার দরে বীর গাভরু আমি হেরাব লাগাত পৰিছো কুশল কোঁৱৰ মুকুন্দ কাকতির নিচিনা লোক আমি হেরাইছো এইবোৰ কথা আমি পাহৰিছো যোৱা নাই কোনো এইবিলাক ধরনের কথা যদি আমি আলোচনাত আহোঁ বিভিন্ন কথা হব কোনোবাই আজি ধর্মর বীজ কোনোবাই আজি কমিউনেল কথা এজেন্ডা চলাই চলাই এই কোরবার নাগপুরিয়া সংস্কৃতি অসমত খুমিয়া অসমত একেবারে মরম প্রীতিরে হাতাম পুরুষে ঐক্যটো যোনটো ভাঙি ছিঙি দিবলৈ চেষ্টা চলাই আছে সেইবোৰ কথা লৈ কারণে যদি আমি প্রশ্ন করো তেতিয়ালে তাত উত্তর নাই আজি যার নাম কৈ বিরোধিতা করেছিল আজি যদি সুধু কিয় সর্দার বল্লভ ভাই পেটেলে ব্যান করেছিল আদর্শৰ পূর্বপুরুষবিলাক ব্যান করেছিল উত্তর নাই আজি নেতাজী সুভাষ চন্দ্র বসুর কথা কয় বিরুদ্ধে আছিল ফরওয়ার্ড ব্লকত বিরুদ্ধে নির্বাচন অবতীর্ণ করেছিল পার্টি এনে ধরনের বিভিন্ন কথা আছে আজি বেশি দিন আগত নয় সুভাষ চন্দ্র বসুর জিয়রিয়ে কেদিনমান আগত কৈছিল যে ইয়ার বিরুদ্ধে থিয় হলে হয় নেতাজী সুভাষ চন্দ্র বসু ডক্টর অনিতা প্লাফে এনে ধরনের বিভিন্ন কথা আছে আর আমসুক নাজানে সাগে পার্টির কাম করে তো সরকার আহিব নিদিয়ে কারণ পার্টির দ্বারা ইফালে আহিছে বেলেগ এটা হেৰিৰ দৰে কিন্তু সরকারে কামসু লাগে বিভিন্ন সময়ত লাগিছে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া যেতিয়া কংগ্রেসত আছিল বেছি সময় তো কংগ্রেসত আছিল কত কত আমসু ব্যবহার হয়েছিল বা আমসুয়ে সহায় করেছিল অসমৰ জ্বলন্ত সমস্যাবোৰ সমাধান করবলৈ
হেখিনিও জানে বর্তমান সরকারখনো বিভিন্ন ক্ষেত্রত আমসুর কোট কোট সহায় পাইছিল উচ্ছেদৰ ক্ষেত্রতে কিমান সহায় পাইছিল তেওঁলোকে জানে হেখিনি কথা আৰু তেওঁলোকক আমসু লাগে আমসু ব্যৱহাৰ কৰে মুখ্যমন্ত্রী যদিও আমাক আধা প্রমিস খিনি তেওঁ পালন কৰিছে তেওঁ সেইখিনি লোক পুনৰ সংস্থাপন কৰিছে কিন্তু তাৰপিছত তেওঁ ৰখা নাই তাৰপিছত এটা যেতিয়া তেওঁ গাদ্দীখন অলপ হিলি যোৱাৰ নিচিনা লাগে ক'ৰবাত না ক'ৰবাত এটা গিমিক এটা সৃষ্টি কৰিবলৈ এটা চমক সৃষ্টি কৰিবলৈ তেওঁ এটা মানে ইস্যু ডাইভার্ট কৰিবলৈ তেওঁ সংখ্যালঘুক মানে টার্গেট কৰা দেখা পোৱা যায় আৰু মই কওঁ আমসুক তেওঁলোকক লাগে সেইকাৰণে তেওঁলোকে অসমত আমসুৰ নামত সংগঠনো খুলি লয় বিজেপিয়ে আমসুর নামত সংগঠন খুলি লৈ তেওঁলোকে অধিবেশন পাতিবলৈ মানে সহায় করে তেওঁলোকে গৈ কারণে তাত বহে তেওঁলোকৰ বিধায়কে গৈ তেওঁলোকে তাত বহে আমসুক কিন্তু আমসুর নামটো তেওঁলোকক লাগে আমসু কোন হয় তেওঁলোকে জানে সময় দিম আপোনাক আমসু কোন হয় তেওঁলোকে জানে আৰু আমসুয়ে কি কৰিব পাৰে সেইখিনিও তেওঁলোকে জানে নিশ্চয় মই আপোনাক এই প্ৰশ্ন ৰাখিছো মই অঞ্জন গোস্বামী কি ক'ব বিজেপিৰ ৰাজ্যিক সভাপতিৰ মহাবিস্ফোৰণ হু ইজ আমসু ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই যিটো কথা কৈছে এইটো একেবাৰে 100% সঁচা কথা কেনেকৈ চাওক ভৱেশ কলিতা এজন সঁচাকৈ অসম প্ৰেমী সঁচাকৈ ভাৰত প্ৰেমী তেওঁ সঁচাকৈ অসমক ভাল পায় ভাৰতক ভাল পায় মই কেইদিনমান পিছলৈ ঘূৰি যাব লাগিব চাওক আমাৰ কেইবছৰমান আগতে কা আন্দোলন হৈছিল অসমৰ ৰাইজে জানে কা আন্দোলন হৈছিল কা আন্দোলন হওঁতে 855 শ্বহীদৰ সেই শ্বহীদৰ ত্যাগৰ কাৰণে কিমান মানুহৰ ত্যাগৰ কাৰণে আমাৰ কি হৈছিল শংকৰদেৱ কলাক্ষেত্ৰটো আমাৰ ভাৰত চৰকাৰে অসমক দিছিল এই শ্বহীদৰ কাৰণে যিখন চুক্তি হৈছিল সেই চুক্তি মৰ্মে দিছিল কিন্তু সেই শংকৰদেৱ কলাক্ষেত্ৰত ভাঙি ছিঙি চুৰমাৰ কৰি পেলাইছিল শংকৰদেৱ কলাক্ষেত্ৰটো কা আন্দোলনৰ নামত কোনে কৰিছিল অসমৰ ৰাইজে জানে অসমৰ ৰাইজে জানে কোনে কৰিছিল বহুত কেইজনক গ্ৰেপ্তাৰ কৰা হৈছিল তাততো আমসু নাছিলে তাত আমসু বুলি কথা নহয় সংখ্যালঘু সম্প্ৰদায়ৰ বহুবিলাক মানুহ কিছুমান আমসুৰ নাম লৈছিল তাতে এজনে আমসুৰ নামো লৈছিল তেনেকুৱা তেনেকুৱা ধৰণৰ কাম কৰিছিল চাওক এনেকুৱা ধৰণৰ যেতিয়া কাম কৰিব আমাৰ ভৱেশ কলিতা ডাঙৰীয়াই কৈছে যে আমসুৱে অসমৰ জাতি জনগোষ্ঠীৰ একৰ ক্ষেত্ৰত তেওঁলোকৰ কোনো অৰিহণা নাই এইটো একেবাৰে সঁচা কথা আজি আমসুৱে কিহক লৈ মানে বিৰোধিতা কৰে কিহক লৈ বিৰোধিতা কৰে চাওক গোটেই অসমত অসমৰ ৰাইজে ভাল পাইছে সত্ৰবিলাকত যিবিলাক মাটি সত্ৰৰ মাটিবিলাক কি হৈছে সত্ৰৰ মাটিবিলাক বেদখল কৰি আছে তাতে মাইনৰিটি মানুহে হওক বড়ো ৰাভাগোষ্ঠীয় মানুহে হওক হিন্দু মানুহে হওক কোনে বেদখল কৰিছে এইটো ডাঙৰ কথা নহয় কিন্তু আমাৰ অসম চৰকাৰে বৰ্তমান অসম চৰকাৰৰ এটাই উদ্দেশ্য বেদখল মুক্ত কৰিব লাগে সত্ৰৰ মাটিবিলাক সত্ৰক উভতাই দিব লাগে সেইটো এটা ভাল কথা অসমৰ ৰাইজে ভাল পাইছে কিন্তু তাত আমসুৱে বিৰোধ কৰে আমসুৱে কয় তেওঁলোকে হেনো সদৌ অসম মাইনৰিটি ইউনিয়ন ছাত্ৰ ইউনিয়ন কিন্তু তেওঁলোকে এইবিলাকত কিয় বিৰোধ কৰে আজি চাওক আপুনি এটা বস্তু চিন্তা কৰক মই এটা বস্তু অকণমান বেলেগ ফালে গৈছোঁ ইতিমধ্যে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা আমসুক সাংঘাতিকভাৱে সমালোচনা কৰিছে ইতিহাসত যদি চাওঁ তেতিয়াহ'লে শাসকীয় দলৰ এগৰাকী সভাপতিয়ে সাংঘাতিকভাৱে সমালোচনা কৰিছে আৰু এই সমালোচনাত যদি চোৱা যায় তেতিয়াহ'লে কিন্তু আজিৰ তাৰিখত আমসু অপ্ৰাসংগিক কাৰণ ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি হয় এগৰাকী আজিৰ তাৰিখত অসমৰ শীৰ্ষ নেতা বুলি ক'ব লাগিব আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে তেওঁ ভাৰতীয় জনতা পাৰ্টিৰ যিখন কেন্দ্ৰীয় কমিটি তাৰো এগৰাকী দায়িত্বত থকা আজিৰ তাৰিখত নেতা গতিকে মই অঞ্জন গোস্বামী আহিছে যিহেতু ভাৰতীয় জনতা পাৰ্টিক প্ৰতিনিধিত্ব কৰি এগৰাকী মুখপাত্ৰ হিচাপে অঞ্জন গোস্বামী যে ভৱেশ কলিতাই যি মন্তব্য কৰিলে আমসুৱে ইতিমধ্যে কৈছে যে তেওঁলোকক বিভিন্ন সময়ত সহায় কৰিছে হিমন্ত বিশ্বকৰ্মা ডক্টৰ হিমন্ত বিশ্বকৰ্মাই তেওঁলোকক ভালকৈ চিনি পায় কিন্তু ইতিহাস অধ্যয়ন কৰা নাই ভৱেশ কলিতাই কি ক'ব আপুনি কৈ আছিলে এটা পইণ্ট চাওক একদম পইণ্ট টু পইণ্ট কৈ যাওঁ মই এতিয়া কথাটো আপুনি যিটো ক'লে যে আমাৰ মুখ্যমন্ত্ৰীয়ে তেওঁলোকক ভালকৈ চিনি পায় আমাৰ মুখ্যমন্ত্ৰী নহয় আমাৰ দলৰ সভাপতি ভৱেশ কলিতাইও তেওঁলোকক ভালকৈ চিনি পায় কিন্তু তেওঁলোকৰ যিবিলাক কাম কাজবিলাকৰ কাৰণে ভৱেশ কলিতা ডাঙৰীয়াই এই কথাটো ক'বলৈ বাধ্য হৈছে অতিষ্ঠ হৈ গৈছে সঁচা কথা অতিষ্ঠ হৈ তেওঁ বাধ্য হৈ গৈছে ক'বলৈ এই কথাটো চাওক
1978 আপনার সোয়ালি বয়স কইলে 18 বছর আর দরার বয়স কইলে 21 বছর বাস এই আইনখন আপনার চলি আছে কিন্তু এই আইনখন কার্যকরী করা হোৱা নাছিল এই আইনখন প্রথমতে কার্যকরী কইলে আমাৰ অসমৰ বৰ্তমান মানে ভাৰতবৰ্ষৰ ভিতৰত সর্বশ্রেষ্ঠ মুখ্যমন্ত্রীৰ ভিতৰত এজন বুলি বৰ্তমান চিহ্নিত হোৱা আমাৰ অসমৰ ডক্টৰ হিমন্ত বিশ্ব শর্মা দেৱে আচ্ছা এইখন এই আইনখন ইয়াতে প্ৰণয়ন কৰি কাৰ্যকৰী কৰাৰ কাৰণে অসমৰ ৰাইজে ভাল পাইছে ভাল পাইছে তাত আমছুৱে কিয় বিৰোধ কৰিছে তেওঁলোকে কবহে লাগিছিল এইটো ভাল কাম কৰিছে অসমৰ কটকট বিৰোধ কৰিছে অসমৰ বহু জাগাত বিৰোধ কৰিছে তেওঁলোকক যদি ব্যক্তিগতভাৱে কেতিয়াবা প্ৰশ্ন কৰা যায় তেওঁলোকে কৈছে নাই নাই এইটো আমাৰ মাইনৰিটি মানুহখিনিক আক্ৰমণ কৰি এই কামটো কৰিছে এইটো ভুল ধাৰণা তেওঁলোকৰ অসমত এনেকুৱা ধৰণৰ হৈছে যিবিলাক মূল কিন্তু আজমলাহে কৈছে যে বুলডেজা চলাইছে বুলি মুছলমান নাই নাই চাওক মানে গোটেইবিলাক একচুৱেলি ক'ব লাগিলে আমাৰ আজমল চাহাব আৰু আমচু এটা মুদ্ৰা ৰিপিটি আৰু হিপিটি এইটো সঁচা কথা ক'ব লাগিলে অসমৰ ৰাইজে জানে গম পাইছে নাই অসমৰ ৰাইজে জানে আমচু আজমলৰ মতে চলে এইটোতো সঁচা কথা এটা মুদ্ৰা ৰিপিটি আৰু হিপিটি অসমৰ ৰাইজে জানে তাৰ পিছত এতিয়া বহুতবিলাক অঞ্চলত এনেকুৱা হৈছে থানাবিলাকত তাত হিন্দু মানুহ আছে হিন্দু মানুহবিলাককো মানে তেনেকুৱা এই আইনখন যিয়ে মানে আইনখন নামানি মানে কম বয়সতে বিয়া বাৰু পাতিছিল তেওঁলোককো ধৰি আনি জেলত সোমাইছে সংখ্যালঘু মানুহকো আনি জেলত সোমাইছে তাত গোটেই অসমত গোটেই ভাৰতবৰ্ষত প্ৰচাৰ কৰিছে যে অসমৰ ভাৰতীয় জনতা পাৰ্টি দলৰ চৰকাৰে মাইনৰিটি মানুহখিনিৰ ওপৰত আক্ৰোশমূলকভাৱে কিছুমান আইন প্ৰণয়ন কৰি এই কামবিলাক কৰিছে এনেকুৱা এটা ভুল প্ৰচাৰ কিয় কৰিছে মই বুজি নাপাওঁ এতিয়া আমচুৰ দায়িত্ব কি আছিল তেওঁলোকে বুজাবলৈ ক'ব লাগিছিল যে অসমত বা ভাৰতবৰ্ষত যিটো হাৰত জনসংখ্যা বাঢ়ি গৈ আছে এইবাৰ যদি ভাৰতত নতুনকৈ চেঞ্চাছ হয় হোৱাৰ পিছত মই বিশ্বাস কৰোঁ বা আমাৰ ভাৰতৰ বহুতবিলাক মানুহে বিশ্বাস কৰে হয়তো চীনক পাৰ কৰি ভাৰতবৰ্ষ আটাইতকৈ বেছি জনসংখ্যাৰ দেশ হ'বলৈ গৈ আছে আপোনালোকে বুজাওক অসমৰ ৰাইজক যে এইটো বেয়া কাম কৰা নাই সৰুতে ল'ৰা ছোৱালীৰ বিয়া হোৱাৰ পিছত তেওঁলোকৰ ভৱিষ্যতৰ প্ৰজন্মৰ কাৰণে ক্ষতি হয় তেওঁলোকৰ বিয়া হোৱাৰ পিছত বহুবিলাক ল'ৰা ছোৱালী জন্ম হয় তেওঁলোকে তেনেকুৱা ধৰণৰ বহুতবিলাক অসুবিধা হয় এই বস্তুটোৰ কাৰণে তেওঁলোকক মই অনুৰোধ জনাওঁ তেওঁলোকে অসমৰ ৰাইজক বুজাওক আৰু সত্ৰ বা আমাৰ যিবিলাক বনাঞ্চলৰ মাটিৰ পৰা উচ্ছেদ কৰিছে এইবিলাক ক্ষেত্ৰতো তেওঁলোকে বুজাব লাগে অসমৰ ৰাইজক তেওঁ মাইনৰিটিয়ে হওক মেজৰিটিয়ে হওক যিয়ে নহওক মানুহখিনিক বুজাব লাগে যেন তেওঁলোকে মই আকৌ সময় দিম আপোনাক মই আপোনাকো সময় দিম ইমতিয়াজ মই ৰাজীৱ বৰুৱা যিহেতু আছোঁ মই ৰাজীৱ বৰুৱা সামাজিক বিশ্লেষক হিচাপে ৰাজীৱ বৰুৱা যে আমচু সন্দৰ্ভত ভৱেশ কলিতাই যি মন্তব্য কৰিলে সেই মন্তব্যক কিন্তু কঠোৰ সমালোচনা কৰিছে যে নাগপুৰৰ চাৰ্টিফিকেট নালাগে বুলি কৈছে যে অসমত সংখ্যালঘু অর্থাৎ অসমৰ খিলঞ্জীয়া মুসলিম গৰিয়া মৰিয়া যিখিনি অসমৰ খিলঞ্জীয়া বুলি কৈছে সেইখিনি গুরুত্ব আছে আৰু সেই গুরুত্বটো বিজেপিয়ে বুজে আৰু অসমৰ মুখ্যমন্ত্রী ডাঙৰীয়াই সেইটো বুজে সেয়েহে আজি পা ছমাহৰ আগতে মানে তেওঁলোকক নেতাসকলক মাতি আনি পেলাই দিশপুৰত বহুলানি মিটিং হৈছে গতিকে ইয়াত কি হৈছে নাগপুৰ শব্দটো ইয়াত কেনেকৈ আহিব পাৰে নাগপুৰ মানে ডাইৰেক্ট কৈ দিলে হ'ল যে নাগপুৰ মানে হৈছে আৰ এছ এছ কাৰণ আৰ এছ এছ এ এতিয়া যোৱা তিনি মাহত যদি আৰ এছ এছৰ এজেণ্ডাবিলাক চোৱা যায় তেতিয়াহ'লে কি হৈছে মুছলিমসকলৰ লগত লৈ কাম কৰাৰ কথা পোষকতা কৰিছে আৰু আগতেও পোষকতা কৰি আছে যেনে মুছলিম জাগৰণ মঞ্চৰ নেতৃত্ব দি আছে ইন্দেশ কুমাৰজীয়ে সন্মানীয় ইন্দেশ কুমাৰজীয়ে মুছলিম জাগৰণ মঞ্চৰ ওপৰত দি আছে মই এইটো কথা যাওঁ যে ভাৰতবৰ্ষত মুছলিমসকল সুৰক্ষিত কিন্তু কথাটো হ'ল যে আমচুৰ যিটো দায়িত্ব আছিলে
যেতিয়া জন্ম সময়ত যেটো দায়িত্ব যেটো ভাল ভূমিকা তেওঁলোকে লৈছিল সেই ভূমিকাখিনি কোবাত নহয় কোবাত খেতা পৰি যোৱা লিখিয়া দেখা পোৱা গ'ল তাৰ এটা জ্বলন্ত উদাহৰণ মই কথা কবলৈ কৈছো যে আমি 1972 যদি সেনসাস চাও তেতিয়া অসমত খিলঞ্জিয়া খিলঞ্জিয়া বুলি ক'লে অসমৰ যিখিনি গৰিয়া মৰিয়া সকলোবিলাক খিলঞ্জীয়া মুছলিমক লৈ অসমৰ 111টা এনেকুৱা সমষ্টি সুৰক্ষিত আছিল 111টা সমষ্টি সুৰক্ষিত আছিলে খিলঞ্জীয়া হাতত আছিল কিন্তু আজি চক অসমৰ মানে 32টা মানে 40টা সমষ্টি এনেকুৱা হৈ গ'ল যে অসমীয়া খিলঞ্জীয়া অসমীয়া বুলি ক'লে হিন্দু মুছলিম অসমত বাস কৰা চক গোটেইখিনি মানুহকে বুজায় কিন্তু কাৰ হাতত গ'ল এইটো এটা ডাঙৰ প্ৰশ্ন এইটো চক নেক্সট কথা হ'ল যে আজি তাৰিখত এই কুৱেশ্যনটো কিয় আহিলে যে বাল্য বিবাহ যে মই মানে ছ'চিয়েল মিডিয়াত পাইছোঁ যে আমচুৰ উপসভাপতিগৰাকী বাল্য বিবাহৰ লগত জড়িত হৈ আছিলে ই এটা ডাঙৰ প্ৰশ্ন তেতিয়া তেওঁ যদি বাল্য বিবাহৰ লগত জড়িত হৈ আছিল তেতিয়াহ'লে আমচু লেখীয়া এটা সংগঠনক মানে নেতৃত্ববৰ্গত তেওঁ সংগঠনৰ পৰা বাহিৰ কৰি দিব লাগিছিল এইটো এটা ডাঙৰ পইণ্টছ কিন্তু অসমবাসীয়ে এইটো বিচাৰিছে কাৰণ আমচু এটা সৰু অৰ্গেনাইজেশ্যন নহয় এটা ডাঙৰ অৰ্গেনাইজেশ্যন ছাত্ৰ অৰ্গেনাইজেশ্যন আৰু ছাত্ৰৰ হকে কাম কৰিছে কিন্তু ছাত্ৰৰ হকে কাম কৰাৰ মাজতে কোনোবা জেগাত নহয় কোনোবাক মেইন এজেণ্ডাৰ পৰা ফালৰি কাটি যোৱা যেন অনুভৱ হৈছে আৰু সেই কথাটোহে আচলতে ডাঙৰ প্ৰশ্ন মই সন্মানীয় অসমৰ বিজেপিৰ সভাপতি ডাঙৰীয়াই কি কৈছে সেইটো ক'বলৈ নাযাওঁ কাৰণ ইমানটো ডাঙৰ সংগঠন তেওঁ জানে কিন্তু তেওঁ যিটো কথা কৈছে তাৰ আঁৰত কি কি উদ্দেশ্য লৈছে সেইটো কথা মই ক'বলৈ নাযাওঁ কিন্তু মই এটা কথা কৈছোঁ যে আমচুৱে যিটো দায়িত্ব চক আজি কেইদিনমানৰ আগৰ কথা আজি অসমত যিবিলাক ক'ত কিমানটা মানে ভোটিং বাঢ়িছে মানে কিমান ভোটাৰ বাঢ়িছে তেতিয়াহ'লে যদি ভোটাৰ লিষ্ট চোৱা যায় মাজুলীত 5,600 ভোটৰ পৰিৱৰ্তে ধুবুৰী এটা সমষ্টিত কিমান হৈছে 47,000 ভোট বাঢ়ি গৈছে 47,000 মানে যিটো পচিবল নহয় হাউ কেন ইট পচিবল য'ত 5,000 পৰা 47,000 কেনেকৈ পালে এইটো এটা ডাঙৰ কথা আৰু যিমানবিলাক এতিয়া চেঞ্চাছ আমি দেখিছোঁ যে বাল্য বিবাহৰ সম্পদ আটাইতকৈ বেছি ৰেজিষ্টাৰ কেছ হৈছে এই এৰিয়াবিলাকত গতিকে আমচুৰো এটা দায়িত্ব আছিল বুলি ভাবোঁ কাৰণ তেওঁলোকে শিক্ষাৰ ক্ষেত্ৰত কৰিছে সামাজিকভাৱে তেওঁলোকে কাম কৰিবলৈ যদি আগবাঢ়ি আহিছে তেওঁলোকে এই বিষয়বোৰৰ ওপৰতো চকু দিয়াৰ এটা দৰকাৰ আছিল আৰু অসমৰ ৰাইজে সেইটো বিচাৰে কাৰণ সেইটো চক তেওঁলোকো সুৰক্ষিত থাকিব লাগিব আজি বাংলাদেশৰ পৰা যিটো মাইগ্ৰেণ্ট হৈ আছে কাৰণ সেইটো প্ৰুভ হৈ গ'ল যে সেই সমষ্টিবিলাক মই লিষ্ট লৈ অনা নাই আজি মই এইটো চবেই গম পায় আজি সন্মানীয় ইয়াত ইণ্টিয়াছ দা আছে তেখেতেও গম পাইছে যে এই যিটো গ্ৰোথ এই গ্ৰোথটো হেফেজাৰ্টলিটো বাঢ়ি যাব নোৱাৰে তো ইয়াৰ পিছত ক'ৰবাত নহয় ক'ৰবাত গণ্ডগোল আছে এই গণ্ডগোলৰ কাৰণ অকল আমচুৰ গাতে নাই ইয়াৰ আগৰ যিখন কংগ্ৰেছ চৰকাৰৰ যিটো পলিচি আছিল তাৰ লগত জড়িত হৈ আছে কাৰণ কংগ্ৰেছ চৰকাৰৰ দিনতে যিটো ইমিগ্ৰেণ্ট মাইগ্ৰেণ্ট হৈ যিখিনি বাংলাদেশৰ পৰা আহিলে এই যেতিয়া আজি শালমৰা চক ধুবুৰী চক মৰিগাঁও চক আজি বৰপেটা চক এই অঞ্চলবিলাক বাঢ়িছে কাৰণ সেইবিলাকৰ দোষাৰোপ আমচুৰ ওপৰত জাপি দিছে কিন্তু আমচুৰ ওপৰত যাব আমচু এটা ছাত্ৰ সংগঠন আমি কি হৈছে আমাৰ অসমত এতিয়া আছো আছে যেনেকে এ বি পি পি আছে ছাত্ৰ সংগঠনবিলাকে সদায় ছাত্ৰৰ উন্নয়নৰ লগতে সমাজৰ উন্নতিৰ কাৰণে সমাজখনক নেতৃত্ব দিয়াৰ কাৰণে দিক নিৰ্দেশ কৰি আছে আৰু এতিয়া ইয়াত যিখিনি আছে কি কয় আমি সামাজিকভাৱে ইয়াৰ আগত চাইছোঁ চক চিমি কিয় বন্ধ হৈ গ'ল চিমি অৰিজিনেলটো ভাল অৰ্গেনাইজেশ্যন আছিলে চিমিক কিয় বন্ধ কৰিলে যেতিয়া অৰিজিনেল এজেণ্ডাৰ পৰা ফালৰি কাটি যায় তেতিয়াহ'লে এই বিষয়বোৰ সমাজৰ মানুহে এই এনেকে মানে আঙুলি টোৱাবলৈ ধৰে এই বিষয়বিলাক কি হৈছে আমি এই মই সংগঠনটোক এটা কথাই ক'ব বিচাৰোঁ যে অসমৰ স্বাৰ্থত খিলঞ্জীয়া আজি মুছলিম অসমৰ পৰা বেলেগ নহয় আজি মুছলিম অসমৰ পৰা বেলেগ আমি যদি চাওঁ হিষ্ট্ৰি চালোঁ অসমৰ লগত মুছলিমসকল জড়িত হৈ আছিলে গতিকে মুছলিমৰ যিখিনি খিলঞ্জীয়া মুছলিমবিলাকৰ অসমীয়া জগতলৈ সাহিত্য জগততে হওক কালচাৰেলতে হওক বহুত অৱদান আছে আৰু সেইটো আমাৰ সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে স্বীকাৰ কৰে আৰু আৰ এছ এছৰ সন্মানীয় মোহন ভাগৱত ডাঙৰীয়েও তেওঁলোকে কৈছে যে ভাৰতবৰ্ষৰ ক্ষেত্ৰত মুছলিমসকলৰ পূৰা অধিকাৰ আছে আৰু এই ক্ষেত্ৰত কি হৈছে মই কৈছোঁ সন্মানীয় ইন্দেশ কুমাৰ ডাঙৰীয়াই এইটো কি মুছলিম জাগৰণ মঞ্চৰ নেতৃত্ব দি আছে গতিকে মুছলিম বিৰোধী কোনো কাম কৰা নাই কিন্তু কথাটো হ'ল যে ভৱেশ বৰুৱাই ভৱেশ কলিতা ডাঙৰীয়াই যিটো কুৱেশ্যন সুধিছে আচলতে এই যে বাল্য বিবাহ যে বাল্য বিবাহ যেতিয়া বিৰোধ হৈছে কোনোবা জেগাত বিৰোধ হৈছে মই যিমানটো জানো মানে সেইকাৰণে আমচুৰ এগেইনষ্ট মানে খৰগষ্ট হৈ পৰিছে এইটো চক তাত আমচু ইনভলভ আছে নে সেইটো এটা তাৰ বিষয়টো জনা দৰকাৰ কাৰণ আমচু তাত আছে নাই ডাইৰেক্টলি ইনভলভ সেই কথাটো এটা জনা দৰকাৰ কাৰণ কি হয় কেতিয়াবা কি হয় কোনোবাই কিবা এটা কাম কৰে
এটা ওপৰত মানে জাপি জাপি দিয়া হয় যে এই কাৰণটো এইটোহে কাম এইটোহে কৰিছে গতিকে এই বিষয়বিলাকৰ ওপৰত চব নগাঁৱত যেতিয়া নগাঁৱত যেতিয়া পাভত হৈছিলে মই পাভৰ কথা কৈছোঁ মই তাৰ ঘৰৰ ওচৰত মোৰ ঘৰ বিহপুৰীয়াত যেতিয়া পাভত যেতিয়া কাণ্ড হৈছিলে পাভত যেতিয়া গোটেই ৰিজাৰ্ভখন যেতিয়া পূৰা ইমিগ্ৰেণ্ট বাংলাদেশী বুলি ক'ব লাগিব যিখিনি মানে যিখিনি হেৰিয়াত বঙালমৰাত থকা অৰিজিন নহয় সেই মানুহখিনি আহি তাত কেনেকৈ থিতাপি ল'বলৈ পালে আৰু সেই ক্ষেত্ৰত কি হৈছে তাত আমচুৱে মাত মাতিছে ইনডাইৰেক্টলি কাৰণ মই সেই সময়ত তাতে আছিলোঁ যে ইনডাইৰেক্টলি কৈছে যে এইটো মানে আমি তহঁতৰ লগত আছোঁ গতিকে সেই সেই বিষয়ে বিশেষ মানুহখিনিক কিয় বাধা নিদিলে চেণ্ট্ৰেল নেতৃত্ব গম পাইছে নাই সেইটো এটা ডাঙৰ কথা কাৰণ চেণ্ট্ৰেল নেতৃত্ব সেই কথাবিলাক গোটেই অসমৰ বিভিন্ন জেগাত চলি আছে গতিকে এই বিষয়টো মই মোৰ ঘৰৰ ওচৰত নিজে দেখিছো গতিকে সেইটো এটা ডাঙৰ প্ৰশ্ন গতিকে সেই গোটেই কথাবোৰ এতিয়া বাল্য বিবাহ হৈ গ'ল আজি জনসংখ্যা যিটো দ্ৰুতগতিত যিটো জনসংখ্যা বৰ্ধিত হ'বলৈ ধৰিছে বিশেষ বিশেষ অঞ্চলবিলাকত সেই অঞ্চলবিলাকত মই ভাবোঁ আমচুৰ এটা দায়িত্বও আছিলে যে সেই জনসাধাৰণখিনিক সচেতন কৰা কাৰণ অনাগত সময়ত খিলঞ্জীয়া এটা সময়ত খিলঞ্জীয়া মুছলিম অসমতে তাৰমানে বিপদাপন্ন হৈ যাব খিলঞ্জীয়াখিনি কাৰণে যেনেকৈ অসমীয়াৰ কাৰণে অসুবিধা আহি আছে আপোনাক এই বিষয়বোৰৰ ওপৰত আমি চৰ্চা কৰা মই এই পইণ্টটো ৰাখিম সৈতে ইতিমধ্যে কথা পাতিছোঁ যে আমচুৰ বিৰুদ্ধে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই জাউৰীয়ে সমালোচনা আৰু এই সমালোচনাৰ প্ৰত্যুত্তৰ দিছে ইতিমধ্যে আমচুৰ যিগৰাকী সভাপতি ৰেজাউল কৰিম চৰকাৰে আৰু তাৰপিছত এই ইস্যুটোক আমি লৈ আহিছোঁ যে প্ৰকৃতাৰ্থত আমচুৱে দীৰ্ঘদিন ধৰি সমগ্ৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত অবৈধ বেদখলকাৰীক ৰক্ষণাবেক্ষণ দি আহিছে নেকি চৰণীয়া পথাৰৰ মালিক হৈ আহিছে নেকি আমচু এই প্ৰশ্নবিলাক কিন্তু আজিৰ তাৰিখত প্ৰাসংগিক নে অপ্ৰাসংগিক আলোচনাৰ যথেষ্ট স্থল আছে গতিকে মই ইমতিয়াজৰ ওচৰলৈ আহিছোঁ যে দুগৰাকী নেতাই কৈছে যে প্ৰকৃতাৰ্থত আমচুৱে ক'ৰবাত নহয় ক'ৰবাত অবৈধ বেদখলকাৰীক ৰক্ষণাবেক্ষণ দিছে যাৰ কাৰণে কেন্দ্ৰীয় নেতৃত্বই কিন্তু এই পৰ্যন্ত পদক্ষেপ গ্ৰহণ কৰা নাই মই বাল্য বিবাহৰ কথাটো যিহেতু ওলাইছে তাৰ বিৰোধিতা কৰাৰ কথা এটা ওলাইছে বাল্য বিবাহটো বিৰোধিতা কৈছা সো মই সেইখিনি কথাত মই প্ৰথম স্পষ্টীকৰণ দিলোঁ কাৰণ দুই ফালৰ পৰা হৈছে মই প্ৰথমতে মই উইথ ডিউ ৰেচপেক্ট ক'ম যে বিজেপিৰ মুখপাত্ৰজনে আজি হোমৱৰ্ক কৰি অহা নাই কাৰণ তেওঁ অসম চুক্তিৰ কথা ক'লে আৰু কলাক্ষেত্ৰত বোলে আমচুৰ নামটো অহা কথা কৈছিলে কাৰণ মই আমচুৰ এটা উচ্চ নেতৃত্বত থকা ব্যক্তি হিচাপে আজিলৈকে মই কলাক্ষেত্ৰ কাণ্ডৰ লগত আমচুৰ নাম ওলোৱাটো মই শুনা নাই তেওঁ ক'ৰ পৰা যদি গম পাইছে মোক অলপমান তথ্যখিনি দিলে মই বাৰু সেইখিনি অলপমান নিজৰ ফালৰ পৰা বিচাৰ খোচাৰ কৰি চাম অসম চুক্তিৰ আৰু কলাক্ষেত্ৰ আহিল বুলি ক'লে কিন্তু অসম চুক্তিৰ কোন কোনটো দফাই কায়ে যে ধ্বংস কৰি দিলে সেইখিনি কথাও তেওঁ ব্যক্ত নকৰিলে বাৰু এতিয়া বাল্য বিবাহৰ ক্ষেত্ৰত যেতিয়া তেওঁ ক'লে আমচুৱে বিৰোধ কৰিছে এইটো ডাঙৰ হাস্যকৰ কথা হ'ল আমচু এটা সংগঠন যেতিয়া চৰকাৰ টোপনি মাৰি আছিল 2016-17 পৰা আজিলৈকে 4000 ওচৰে পাজৰে এপ্ৰক্স 4000 বাল্য বিবাহ বন্ধ কৰিছে আৰু আমচুক UNৰ ছিষ্টাৰ অৰ্গেনাইজেশ্যন ইউনিচেফে এপ্ৰিচিয়েশ্যন দিছে বেলেগ এপ্ৰিচিয়েশ্যনৰ কথা বাদ দিওঁ বিজেপিৰ মুখপাত্ৰক ক'ব বিচাৰোঁ আপোনাৰ মুখ্যমন্ত্ৰীয়ে লাইভ প্ৰেছ কনফাৰেঞ্চত আমচুক এপ্ৰিচিয়েট কৰিছে আমচুৱে এই দিশত বহু কাম কৰিছে তে আপুনি ক'ত পালে এইখিনি কথা মই নাজানো কিন্তু এটা ডাঙৰ অভিযোগ যোনটো আমাৰ দাদাই উঠাই দিছে যে আমচুৰ এজন নেতা উপসভাপতিক বাল্য বিবাহৰ লগত জড়িত থকা বুলি গম পাইছে কিন্তু এই ক্ষেত্ৰত মই যোৱাকালিও NK TV-ত স্পষ্টীকৰণ এটা দিলোঁ যিহেতু আলোচনাৰ মাজত এই কথাটো আহি পৰিছিল মই এইখিনিত ক'ব বিচাৰোঁ 2017 চনৰ পৰা ধাৰাবাহিকভাৱে আমি বাল্য বিবাহৰ বিৰোধিতা কৰি আহিছোঁ য'ত ত'ত আমি আমাৰ ল'ৰাই শাৰীৰিকভাৱে আক্ৰমণ হ'ব লগাত পৰিছে অসামাজিক লোকৰ হেৰিত আমাৰ ল'ৰাৰ বিৰুদ্ধে কেছ ৰুজু হৈছে আমি বন্ধ কৰিব যাওঁ ক'ৰবাত পুলিচৰ সহায় পাওঁ ক'ৰবাত পুলিচৰ সহায় নাপাওঁ সেইখিনি সময়তো বিজেপিৰ চৰকাৰ আছিল সেইটো বেলেগ কথা তেওঁলোক শুই আছিল হেল্থ মিনিষ্টাৰ তেতিয়া শুই আছিল আজি বৰ্তমানৰ মুখ্যমন্ত্ৰী অলপ দেৰিকৈ সাৰ পালে বাৰু যিয়ে নহওক 2018 চনত আমি এনেধৰণৰ এটা খবৰ পাইছিলোঁ যে আমাৰ তেতিয়া উপসভাপতি নাছিল লখিমপুৰৰ অমুক নেতাজনৰ ঘৰত কিবা বাল্য বিবাহ এজনী ছোৱালী চোৱা চিতা হৈ আছে তেওঁৰ বয়সটো অলপমান কম আমচুৱে লগে লগে তেওঁক ছাছপেণ্ড কৰিছে মই স্পষ্টীকৰণ দি আছোঁ ৰাইজে মনত ৰাখিব আমচুৱে ছাছপেণ্ড কৰিছিল আমচুৰ কৰ্মীয়ে তেওঁৰ বিৰুদ্ধে এজাহাৰ দিছে আজি আমি সেই পুৰণা FIR চাৰ্টিফাইড কপি লৈ আনো FIR দিয়াৰ পাছত
পুলিশে ফাইনাল রিপোর্ট দিছিল ফাইনাল রিপোর্ট অর্থাৎ যদি প্রমাণিত হয় চার্জশিট দিয়ে আর কোর্টলৈ প্রেরণ করে আর যদি প্রমাণিত নহয় এটু ভুয়া যেন লাগে তে পুলিশে ফাইনাল রিপোর্ট দি ক্লোজ করে দিয়ে অর্থাৎ ভুয়া বলি কয় ফাইনাল রিপোর্ট দি ক্লোজ করে দিলে আর তারপর আমসুয়ে যেহেতু প্রমাণ হওয়া নাই এই মানুষজন সসম্মানে এক সংগঠন লই নিল এতিয়া কথা হল এই লড়াজনক আকৌ এই পুরোনা এটা অভিযোগত অ্যারেস্ট করা হয়েছে পাভ বনাঞ্চল উচ্ছেদ উচ্ছেদ হৈছে আমি উচ্ছেদৰ কেতিয়াও বিৰোধিতা কৰা নাই অসমৰ মুখ্যমন্ত্ৰী আছে উচ্ছেদৰ আগত আমি কৈছো যোনখিনি মানৱীয় দৃষ্টিকোণ সেইখিনি চাব লাগে কাৰণ ইফালে পাভ উচ্ছেদ আপোনালোকে উচ্ছেদৰ বিৰোধিতা কৰি আছে কৈছো কিমানখিনি কৰিছো মই কৰি আছো কট কৰিছো কৈছো আপুনি খুলি লৈ বুজি নাই বুলি নকব শুনি লওক যে আমি কট কৰি আছো মানে আমি কট কৰি আছো ভুল কথা কৈছো আপুনি কট কৰিছো আপুনি কট কৰিছো এটা কথাটো কওক মুখ্যভাৱে বিষয় এটা আলোচনা কৰো মুখ্যভাৱে কওঁতে আপুনি এটা ভুল কথা নকব কোনো ভুল কথা নহয় টিভি হয় আপুনি যদি বুজি না এতিয়া আপুনি এটা কথা কৈছো আপুনি উচ্ছেদ হোৱাৰ আগত সেই মানুহখিনি পুনৰ সংস্থাপিত কিয় নহয় কাৰণ এটা কথা অসমৰ মুখ্যমন্ত্ৰীয়ে ভাল কৰিছে আচল পিং পইণ্ট এৰিয়া কিছুমান তেওঁ ধৰিছে ইমান দিন চৰকাৰবিলাক আহিলে পলিটিক্সৰ কাৰণে বাংলাদেশী আহি সোমাই গ'ল বাংলাদেশী আহি সোমাই গ'ল জনসংখ্যা বাঢ়ি গ'ল আমাৰ এইটো লৈ গ'ল সেইটো লৈ গ'ল অসমৰ মুখ্যমন্ত্ৰীয়ে জানে তেওঁ একেবাৰে তলৰ গ্ৰাছৰুট লেভেলৰ পৰা ৰাজনীতি কৰি পপুলেশ্যন এক্সপ্লোশ্যনৰ কাৰণ যে বাৰ্থ ৰেট হাই বাৰ্থ ৰেট সেইটো কথা তেওঁ জানে আৰু তাৰ লগত চাইল্ড মেৰেজ জড়িত আছে বুলিও তেওঁ জানে আৰু তেওঁ সেই জেগাত তেওঁ ঔষধ হেৰি কৰিবলৈ গৈছে আৰু এইবাৰ চাওক যিমান এভিকশ্যন হৈছে ক'ৰবাত বাংলাদেশী সোমাইছে বুলি কোৱা নাই যদিও কিছুমান টক শ্ব'ত ওলায় তেওঁ অবৈধ বেদখলকাৰী বুলিহে কৈ আছে যদি পাভ বাংলাদেশী আছিল তেওঁলোককতো ডিটেইন কৰিব লাগিছিল তেওঁলোকক কেনেকৈ এখন ৰাষ্ট্ৰত ঘূৰি থাকিবলৈ দিব বা তেওঁলোকৰ বিৰুদ্ধে ফৰেনাৰ্ছ কেছ ৰুজু হ'ব লাগিছিল এজনৰ বিৰুদ্ধে হ'ব কিয় ডিটেইন কৰা নহ'ল ৰুজু কৰা নাই আমি ক'ত কৈ আছো মই ক'লো মোৰ আগৰ কথাখিনি যদি পাভ উচ্ছেদ হয় সোণাই ৰূপায় অভয়াৰণ্যত কিয় উচ্ছেদ মইতো তেজপুৰৰ ল'ৰা মই তেজপুৰৰ ল'ৰা সেই বনাঞ্চলৰ 15 বছৰ আগত কোনো গাঁৱেই নাছিল কোনো মানুহ নাছিল ৰাতা ৰাতি মানুহ হৈ গ'ল ক'ৰবাত আপোনালোকে উচ্ছেদ কৰিব ক'ৰবাত যে আপোনালোকৰ মন্ত্ৰীয়ে গৈ কাৰণে মাটিৰ পত্তা দিব এইটো কি ধৰণৰ কথা তাত আপোনালোকে গাঁও ঘোষণা কৰি বি টি আৰত সোমাই দিব কেনেকুৱা ধৰণৰ এখন দেশত দুটা আইন হ'ব পাৰে নেকি উচ্ছেদ কৰক আমি বিভিন্ন গৰু খুটিত আপোনালোকৰ চৰকাৰো বিভিন্ন সময়ত জানে আমি শান্তিৰে কি ধৰণে মানুহখিনিক এটা জেগাৰ পৰা আনটো জেগালৈ স্থানান্তৰ কৰিব লাগে সেই ক্ষেত্ৰত আমাৰ কিমান অৰিহণা আছে দৰং জিলা প্ৰশাসনেও জানে সেইখিনি কথাত মই নকওঁ এতিয়া কথা হ'ল পাভ বনাঞ্চলৰ যেতিয়া উচ্ছেদ হৈছিল এই কথাবোৰ যেতিয়া আমাৰ মানা নাছিল তেতিয়া কিছুমান ধৰ্ণা কাৰ্যসূচী হৈছিল তাত এই ল'ৰাজনে কিন্তু আগশাৰীৰ ভূমিকা ল'লে ভূমিকা লওঁতে অলপমান ৰোষত পৰিল বিষয়াৰ ৰোষত পৰাৰ পাছত কি হ'ল ৰাতা ৰাতিৰ ভিতৰত সেই গাঁওবোৰৰ শুনামতে আৰু আমি যিখিনি খবৰ পাইছোঁ তেওঁক প্ৰেছাৰ দি এখন এফ আই আৰ লিখা হ'ল এফ আই আৰত চাইল্ড মেৰেজ এক্টটো দিয়া নাই পক্সো দিছে প্ৰটেকশ্যন অফ চাইল্ড এগেইনষ্ট ছেক্সুৱেল অফেন্স এইটো যাৱজ্জীৱন কাৰাদণ্ড আৰু তাৰপিছত কি হ'ল জানে পিছদিনাখনে সেইখন এফ আই আৰৰ যোন পক্সো উইডাউট কেছ ডায়েৰী যাৰ যাৱজ্জীৱন কাৰাদণ্ড হয় বেইল পোৱা কোনো সুযোগ নাথাকে পিছদিনাখন ল'ৰাটোক এৰি দিলে এডিশ্যনেল ছেশ্যন জাজে কাৰণ ছোৱালীজনে ক'লে মোৰ বিয়া মোক 2018ত চাইছিলে 2019ত মোৰ বিয়া হৈছে বাৰ্থ চাৰ্টিফিকেটো ছোৱালীজন মোৰ সেইখিনি সময়ত বয়স 19 বছৰ মোৰ বাচ্চা জন্ম হৈছে 2021ত তাৰমানে এই ল'ৰাটোক কেনেকৈ চৰকাৰৰ বিষয়ববীয়াসকলে মন্ত্ৰীয়ে এটা ভাল উদ্দেশ্যলৈ এই কামটো আগুৱাই নিছিল কিন্তু চাওকচোন তেওঁলোকৰ বিষয়া বা স্থানীয় নেতাবিলাকে আক্ৰোশমূলকভাৱে এজন ল'ৰাৰ বিৰুদ্ধে এটা ষড়যন্ত্ৰ ৰচিছিল আমি এই সকলো লোকক কিন্তু আমি লক্ষ্য ৰাখিছোঁ এতিয়া কিন্তু এওঁলোকক আমি আদালতলৈ আমি টানি আনিম কি হিচাপে টানি আনিব লাগে টানিম কাৰণ এটা জাতীয় সংগঠনক অপমান কৰা হৈছে নে আজিও আলোচনা কৰা হৈছে ক'ব বিচাৰিছে এইটো যদি বিৰোধ বুলি কয় হাজাৰ বাৰ কৰিম তেনেকৈ বিৰোধ নাই দাদা এইটো এটা জাষ্ট এক মিনিট আপুনি এতিয়া কোৱাৰ ক্লিয়াৰিফিকেশ্যনটো ভাল মই এটা কথা কৈছো যেতিয়া এনেকুৱা এটা মিছা নিউজ যদি প্ৰিণ্ট মিডিয়াত ওলায় তাৰ লগে লগে আপোনালোকে তাৰ ওপৰত আমি পদক্ষেপ কিয় ল'ব নোৱাৰো প্ৰথম আমি কথাখিনি গম পাওঁ আমি যোনখন এফ আই আৰ ফাইল কৰিছিলো 2018ত সেই কাগজখন আমাৰ হাতত হেৰাই গ'ল আমি কোৰ্টৰ পৰা ওলাব লাগিব আমাৰ হাতত ব্লেক এণ্ড হোৱাইট আমাৰ হাতত কাগজখিনি আহি গ'ল যোৱাকালি তেতিয়া যোৱাকালিৰ পৰা আমি কোৱা আৰম্ভ কৰিলো আমাৰ পুলিচে যে আমাক ক্লিন চিট দিছিল সেই কাগজখনো আহি গ'ল যেতিয়া জজে কৰিলে এটা বস্তু যেতিয়া কোৰ্টৰ মিছাই হওক সঁচাই হওক আপোনাৰ ওপৰত যেতিয়া এটা কেছ ৰুজু হ'ব চাবজুডিচ মেটাৰত আমি বেছি চিয়ৰ হ'ম ন্যায়ালয় বিচাৰে ন্যায়ালয় যেতিয়া আমাক বেইল দিছে এতিয়া কেছটো কিন্তু হেৰি হোৱা নাই বেইল দিছে পক্সত যেতিয়া পিছদিনাখন এৰি দিয়ে
তেতিয়া হেতু কেছে নাই এটা আমি হে কেছটো খেক কৰিব লাগিব নাই খেক এটো কানে সক জনসাধারণে এটা কথা বিচাৰিছে এই এই যেটো ইস্যু আহিলে সক এই ইস্যুটোৱে আপোনালোকক ডাইৰেক্ট ক্ষতি কৰিছে এই কাৰণে কাউন্ট কাউন্ট কি কাউন্ট হৈ কাৰণে কাৰণ আজি তাৰিখত কিছু লোক আছে ইয়াত চাইল্ড মেৰেজৰ বিৰুদ্ধে কৰাৰ লগে লগে কিন্তু এটা সেকশন আছে যোনে জানে আমসুৰ ওপৰত ফেডাৰটো আহি যাব আমসুৱে সংখ্যালঘু জনসাধারণৰ মাজত ইয়াৰ বিৰুদ্ধে বহুত আগৰ পৰা কাম কৰিছে যে চৰকাৰে এটো ভাবাই নাই অসম সরকারে বা বিজেপি সরকারে যেতিয়া কথাটো ভাবাই নাছিল তেতিয়া পৰা কাম কৰিছে এটো সবেই জানে আমি ডক্টৰ ইলিয়াস যোনে এই ক্ষেত্ৰত কাম কৰিছে আমি আমাৰ যোনটো বাৰ্ষিক এৱাৰ্ড আছে তেওঁক লৈ যে আমি ফেলিচিটেট কৰি আমি বাৰ্ষিক ডক্টৰ বি এম হামিদুর রহমান খাৰপতীয়া কলেজৰ প্ৰতিষ্ঠাপকৰ নামত যোনটো আমাৰ হেৰি আছে তেওঁক দিয়া হৈছে আজিৰ তাৰিখত সংখ্যালঘু গাঁও ভূঁই পুলিচক ভয় নকৰে কোনোবাই যদি বাল্য বিভাগৰ আমচুৰ ল'ৰা আহি যাব বুলি ভয় কৰে এনে এটা পরিবেশ হয়ে যাওয়ার যদি আমসুর ভোগ এনেকে একটা কথা কোয়ার পাছত তেতিয়ালে তেতিয়ালে এনে কথা কোয়া কথাখিনি মানে ভুল এটা উচ্ছেদৰ কথা যদি কয় হয় উচ্ছেদৰ বিৰুদ্ধে আমি এটা আন্দোলন কৰিবলৈ বাধ্য হৈছো কাৰণ আমি এটা আন্দোলনহে কৰিছো আৰম্ভণিটো কৰা নাছিল আৰম্ভণি আমি মুখ্যমন্ত্ৰী কৈছো এটা আন্দোলনটো কিয় কৰিছো না শুনক আৰম্ভণি আমি এটা গণতান্ত্ৰিক আন্দোলন এটা সংগঠনতে এটা পৰ্যায়ক্ৰমে যাব লাগিব না আমি প্ৰথম মুখ্যমন্ত্ৰীক কৈছিলো স্যার আপুনি উচ্ছেদ কৰিলে হয় কিন্তু উচ্ছেদ কৰাত এখিনি এখিনি বস্তু চাব লাগিব বাচ্চাবিলাক খোৱা পানী পোৱা নাই চাইল্ড ৰাইটৰ কথা কয় মানে মানবাধিকার ভঙ্গ হয়েছে মুক্ত আকাশের তলত সরু সরু বাচ্চা মানে মানবাধিকার ভঙ্গ হয়েছে ভারতীয় নাগরিক হয় বিদেশী নহয় ভারতীয় নাগরিক আছে মুক্ত আকাশের তলত তেওঁলোক শুই আছে তেওঁলোকে মেডিসিন পোৱা নাই ঠান্ডাত কগবকাই বৃদ্ধ বৃদ্ধা মরি আছে সরু বাচ্চা গরুখুটি ঢুকাইছে এনে এক পরিবেশ মাইকী মানুষের আজি মান সন্মান নাইকিয়া হয়েছে কাপড় সলাবলৈ তেওঁলোকে ওয়াশরুমত যাবলৈ তেওঁলোকৰ জায়গা নোহোৱা হৈছে এই ক্ষেত্রবিলাক অলপ চাওক সেই ক্ষেত্রত তেওঁ আৰম্ভণি চাইছে তেওঁ নিজেই গুৱাহাটী হাইকোর্টত তেওঁ সরকারে এফিডেভিট দি কৈছে আমি 600 পৰিয়ালক অলরেডি সংস্থাপিত কৰিছো অর্থাৎ আমার কথাখিনি চাই কিন্তু তারপর বহু জায়গা তেও করিবও পারা নাই বা করা নাই বিভিন্ন কামত হেরি আছে আমি সেই কারণে কৈছিলো যে উচ্ছেদ করার আগত আমার দেখাই দিয়ক জায়গাখিনি আমি মানুষখিনিক স্থানান্তর করিম স্থানান্তর করে আমাক জায়গা দেখাই দিও এই ক্ষেত্র নকরাকৈ যেতিয়া আমি দেখিলো এইটো আসলে পলিটিক্যাল গিমিক হয় এটা কমিউনিয়াল এজেন্ডা হয় না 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 দাদা এটা কি কমিউনিয়াল এজেন্ডা এর কথা এইটো আপনারা কথা কমিউনিয়াল এটা আমি বিরোধ করিব লাগিব সেইটো কেন এটা আমি এটা স্পষ্ট এটা আমি এজেন্ডা এটা আমি বিরোধ করিব লাগিব খিলঞ্জীয়া মুসলমানৰ কথা কব শুনি ভাল লাগে কিন্তু অসমৰ মুখ্যমন্ত্রী যেতিয়া 65-35 কয় 35ত কি খিলঞ্জীয়া মুসলমান কেলে নকমাই নেকি যেতিয়া বিজেপিয়ে আজান পীৰক বিদেশী বুলি কয় যেতিয়া কোনোবা এজন ব্যক্তিয়ে মানি লৈছো কৈছে তেওঁ বিজেপিত আছে যেতিয়া আজান পীৰ চাব কোনোবাই বিদেশী বুলি কয় যেতিয়া আব্দুল মালিক ছাৰৰ নিচিনা এজন স্বনামধন্য ব্যক্তি কোনোবাই জেহাদী বুলি কয় তাৰ বিৰুদ্ধে আপোনালোকে কি একচন নাই কোৱা কেতিয়া জেহাদী বুলি কোনোবাই জেহাদী বুলি কোনোবাই এই কথা আমাৰ কথা মনে সংখ্যালঘু অধিষ্ঠিত অঞ্চলীয় যিটো কথা কৈছে যে আমচুৰ সভাপতিয়ে যিটো কথা কৈছে এই কথাটো শুনিছে নে আপুনি আপোনাৰ ৰেজাউল কৰিম ডাঙৰীয়া সভাপতিয়ে যিটো কথা কৈছে তেখেতে কি কৈছে ভৱেশ কলিতা ডাঙৰীয়া হেনো তেওঁ
সংখ্যালঘু মুসলিম যেখানে খিলঞ্জীয়া মুসলিম সেই মুসলিমখিন মই যেটো জানো কংগ্রেস হোক বিজেপি হোক সকলে গুরুত্ব দিয়ে সেই কারণে ভারতীয় জনতা পার্টিটো সংখ্যালঘু মর্চা এটা আছে আর যেটো মর্চা বহুত মানে লেখত লবলগীয়া ব্যক্তি আছে আসলতে কথাটো কি হয় সেই ব্যক্তি সকলেও এটা দায়িত্ব আছে যে দায়িত্ব কি যে যি সময়ত কেতিয়াবা এনেকুৱা আহে সেই সময়ত তেওঁলোকৰ ষ্টেটমেণ্ট এটা থাকিব পাৰে থাকিব লাগে যদি এনেকুৱা কৈছে কিন্তু কেতিয়াবা কি হয় যে বিজেপি হলেও বিজেপি বেনাৰত কিছুমানে কথা নকয় যেনেকে দাদা আজি আহিছে কেতিয়াবা ওপেন শ্বোত যেতিয়া আহে তেওঁ তেতিয়া আমচু হৈ নাহিবও পাৰে গতিকে কেনেকুৱা কিছুমান মানে ষ্টেটমেণ্ট থাকে মানুহৰ কিন্তু ভাৰতীয় জনতা পাৰ্টিত বিজেপিৰ গুৰুত্ব বিজেপি মানে বিজেপিত মানে সংখ্যালঘু মৰ্চাৰ গুৰুত্ব আছে আৰু গোটেই অসমৰ প্ৰত্যেকখন জিলাতে সংখ্যালঘু মৰ্চাৰ এটা মানে তলি আছে গতিকে সেইবিলাকৰ দায়িত্ব আছে সেইখিনি চাইছে মই আপোনাক সুধিছো যে ভৱেশ কলিতাৰ এই মন্তব্যই আজি তাৰিখত এনেকুৱা হৈছে যে সংখ্যালঘু লোকসকলৰ মাজতো দুটা ভাগত বিভক্ত হৈছে মই শেহতীয়াভাৱে কৰিমগঞ্জত গৈছিলো তো কৰিমগঞ্জত দেখা পালো যে বহু সংখ্যালঘু যিখিনি আছিলে বিজেপি প্ৰধান আছে কংগ্ৰেছ প্ৰধান আছে ৰ'ব ৰ'ব সংখ্যালঘুখিনি আগতে টোটেল কংগ্ৰেছ প্ৰধানে আছিলে কিন্তু এতিয়া মই যেতিয়া কৰিমগঞ্জ গ'লো কৰিমগঞ্জত মই এটা এই সোনবিল মণ্ডলত গৈছিলোঁ তো তাত দেখা পালোঁ যে তাত কোটি মুছলিম সম্প্ৰদায় মানুহে এতিয়া বিজেপিৰ ফালে ঢাল খাইছে মানে তাৰ এটা ফৰ্ম লৈছে কিন্তু কথাটো হ'ল কি চাওক আমাৰ যিবিলাক ছ'চিয়েল অৰ্গেনাইজেশ্যন থাকে প্ৰত্যেকটো ছ'চিয়েল অৰ্গেনাইজেশ্যনৰ এটা এজেণ্ডা আছে আৰু প্ৰথম যিটো এজেণ্ডা আছিলে আমচুৰ এজেণ্ডা ভাল আছিল ভাল ক্ষেত্ৰত কাম কৰিছিল কিন্তু এতিয়া কি হয় যে সেই পাৰ্টিটোৰ মাজত গ্ৰাউণ্ড লেভেলত যিখিনি কাম কৰি আছে সেই মানুহখিনিত গাঁৱ লেভেলত যিখিনি আমচু সংগঠন কৰি আছে মই যেনেকৈ ক'লোঁ বিহপুৰীয়া কথাটো ক'লোঁ এনেকৈ বহু জেগাত কি হয় বিৰোধ কৰি দিয়ে যাৰ কাৰণে কি হয় কেন্দ্ৰীয় নেতৃত্বই সেই জেগাবিলাকত একশ্যন ল'ব পৰা নাই মই এতিয়া কৈছোঁ চাওক মাজুলীত যদি 7-5,000 ভোট বাঢ়িব পাৰে তেতিয়াহ'লে ধুবুৰীত মানে 5 বছৰত 10 বছৰত একেলগে 45,000 ভোট কেনেকৈ বাঢ়িলে গতিকে এই কথাবিলাক জানিব লাগিব আৰু 2 নম্বৰ কথা হৈছে আমি অসমৰ খিলঞ্জীয়া মুছলিমসকল অসমীয়া বুলি ক'লে আচলতে অসমীয়া বুলি ক'লে অকল তাত হিন্দু নুবুজায় অসমীয়া বুলি ক'লে অসমৰ বাৰে বৰণীয়া সংস্কৃতি তাত খিলঞ্জীয়া মুছলিম অসমীয়া নেপালী বড়ো কছাৰী ৰাভা এই চবখিনি তাত আছে আৰু এই কথাটো অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীদেৱে জানে আৰু অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই বিষয়ত আলোচনা কৰিছে কিন্তু বিজেপি সভাপতিগৰাকীয়ে ক'ৰবাত নহয় এই ক'ৰবাত সৰু সৰু যিবিলাক ভুল দেখিছে সেই ভুলবোৰ দেখাৰ কাৰণে এনেকৈ আঙুলি দিব আঙুলি আঙুলি দেখুৱাই দিছে মই অঞ্জন তাৰপিছত মই লাষ্ট মই কিন্তু মই তেতিয়াই তেওঁক ক'ব দিম তেওঁ যদি প্ৰতিশ্ৰুতি দিয়ে যে মই কথা কৈ থাকোঁতে মাত নিদিওঁ কাৰণ তেওঁ যিমানেই আক্ৰমণ নকৰোঁ মই মাত নিদিওঁ মই ৰুল ফ'ল' কৰিম আৰু মই ভাবোঁ তেওঁ ৰুল ফ'ল' কৰিব মই কথা কৈ থাকোঁতে মাত ঠিক আছে ঠিক আছে আপুনি আপুনি কাউণ্টাৰ পইণ্টত আহিব নে তেখেতক মই ক'বলৈ দিম কওক আপুনি ক'ব ন ঠিক আছে অঞ্জন গোস্বামী কি ক'ব যে প্ৰকৃতাৰ্থত আমচিৰ বিৰুদ্ধে যিবিলাক অভিযোগ আছে ইমতিয়াজ হুছেইনে কৈছে যে ক'ত কেনেকৈ তেওঁলোকে মানৱ অধিকাৰ প্ৰশ্ন বা অন্যান্য বিষয়ক লৈ তেওঁলোকে প্ৰতিবাদ কৰিবলগীয়া হৈছে আৰু তেওঁলোকক এটা ষড়যন্ত্ৰ কৰা হৈছে যে আমচুৰ উপসভাপতিগৰাকী বাল্য বিবাহত জড়িত চাওক আমাৰ সাধাৰণ সম্পাদক আছে দাদাই দাদাই যিটো কথা কৈছে ভাল কথা কৈছে মই বেয়া কথা কোৱা বুলি নকওঁ কিন্তু তেওঁলোকৰ সভাপতি ৰেজাউল কৰিম ডাঙৰীয়াই যিটো কথা কৈছে এখন ৰাজহুৱা সভা এইটো মোৰ দৃষ্টিত সঁচাকৈ এটা বহুত ভুল কথা কৈছে তেনেকুৱাকৈ কথা ক'ব নাপায় কাৰণ তেখেতে কৈছে যে ভৱেশ কলিতা ডাঙৰীয়া শুনো অসমৰ বায়ুপানীৰ লগত সম্পৰ্কত থকা এজন মানুহ তেওঁ নাগপুৰীয়া সংস্কৃতিৰ লগত জড়িত মানুহ হয়
ভবেশ কলিতা ডাঙরিয়া ভারতীয় জনতা পার্টির রাজ্যিক সভাপতি পিছত প্রথম হল এজন ভূমিপুত্র জন্মগ্রহণ করে বায়ুপানি খায় ডাঙর দীঘল হওয়া এজন ভূমিপুত্র তখন ধরনের কথা কৈছে। আরে নাগপুরিয়া সংস্কৃতি, নাগপুর কি ভারতের বাইর নয় নয় মহারাষ্ট্র, নাগপুর নাগপুর মহারাষ্ট্র তেনকা ধরনের মন্তব্য দিব নালাগে, সেইটো তেখেতৰ মূল দৃষ্টিত এটা ভুল ভুল কথা। কারণ ভবেশ কলিতা ডাঙরিয়া সচাকে মানে আগতেও কৈছো অসমক ভাল পায়, ভারতক ভাল পায়। মানে অকমান আগলে ঘুরি গেছো 2014 চনত যেতিয়া ভারতীয় জনতা পার্টি দলে সরকার গঠন কৰিছিল, সরকার গঠন করার পিছত প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়াক দিল্লিত নিমন্ত্রণ কৰিছিল এটা মাইনরিটি সংগঠনে। মই এই কথাটো ভবেশ দাক লৈ আহিছো, মাইনরিটি সংগঠনে তেওঁক নিমন্ত্রণ কৰিছিল, নিমন্ত্রণ কৰোতে তেখেত আহিছিল, অহাৰ পিছত তেখেতক সেই মাইনরিটি সংগঠনটোৱে মূৰত টুপি পিন্ধাব বিচাৰিছিল। তেখেতে অতি বিনম্রভাৱে কৈছিল যে মই এজন হিন্দু ধৰ্মাৱলম্বী লোক, মই ইসলাম ধৰ্মক সন্মান জনাও, কিন্তু তাৰ অর্থ এইটো নহয় যে মই এই টুপিটো পিন্ধিব নোৱাৰিম, অতি ভদ্রভাৱে কৈছিল। কিছুমানে কয় সেইটো সাম্প্রদায়িক, এটি মিছা কথা। আর ভবেশ কলিতা ডাঙরিয়া তেখেতে কৈছে তেখেত এজন হিন্দু ধর্মাবলম্বী লোক, তেখেতে সভা সমিতিবিলাকত কয় জয় শ্রীরাম, জয় শ্রীরাম বলে কোৱাৰ অর্থ এইটো নহয় নয় যে তেখেতে বেলেগ ধর্মক বেলেগ জাতিক তেওঁ সন্মান নকৰে, তেওঁ বেলেগ ধর্ম বেলেগ জাতিক সন্মান করে। সেই কারণে ভবেশ কলিতা ডাঙরিয়া এজন প্রকৃততে সচা অর্থত কবলৈ গেলে অসম প্রেমী, ভারত প্রেমী, তেখেতে সচাকে অসমক ভাল পায়, ভারতক ভাল পায়। সেখানে ভবেশ কলিতা ডাঙরিয়ার উপর এনেকা ধরনের মন্তব্য করাটো মই রেজাউল করিম ডাঙরিয়াক মই অনুরোধ জানাও, আপনি কিছুমান অধ্যয়নের আপনার অভাব আছে, আপনি এনেকা অধ্যয়নের অভাব থাকার কারণে আজি ভবেশ কলিতা ডাঙরিয়াক এনেকা ধরনের মন্তব্য করেছে। আপনি এনেকা মন্তব্য নকৰিব, অসমৰ রাইজে আপনাক দূরলে ঠেলি দিব, গম পাইছেনে? অসমৰ রাইজে আপনাক দূরলে ঠেলি দিব, আপনাক লেই লেই চাই চাই করব, এনেকা ধরনের মন্তব্য আপনি আমার সভাপতি ভবেশ কলিতা ডাঙরিয়ার এগেনস্টে নকৰিব। নিশ্চয় নিশ্চয়, ধন্যবাদ জানাইছো অঞ্জন গোস্বামী ডাঙরিয়া। মই ইমতিয়াজ ওচৰ আহিছো, মই শেষত মই এইখিনিলৈ আহিম। মই একজেক্টলি রেজাল করিম ডাঙরিয়া কি কৈছিল এইখিনি নাজানো, কিন্তু তেওঁ নাগপুরীয়া সংস্কৃতি বুলি কোৱাৰ লগে লগে তেওঁ আদর্শগতভাৱে কোৰ লগত জড়িত সেইটোহে চাগে তেওঁ ভবাইছে। তেওঁ এইটো কবলৈ বিচৰা নাই যে তেওঁ অসমৰ লৰা নহয়, তেওঁ ৰঙিয়াৰ বিধায়ক। না না কৈছে তেওঁ, তেনেকৈ কৈছে আপুনি? না না, তেওঁ মোৰ তাত ভিডিঅ' ক্লিপ আছে, না না মোৰ তাত ভিডিঅ' ক্লিপ আছে, আপুনি চাব পাৰে, মোৰ তাত ভিডিঅ' ক্লিপ আছে, সকলো জানে কাৰণ মই কৈছো, ভিডিঅ' ক্লিপ আছে, তেওঁ তেনেকৈ কৈছে নাগপুরীয়া সংস্কৃতি বুলি। নাগপুর সংস্কৃতির আগত ভবেশ কলিতা ডাঙরিয়া তেনেকে কৈছে, তেনেকে কব না পায়, কবল দিয়ক। মই আপনাক মই কি কৈছো মই এটো বুঝিছো, আর আপনি কওঁতে মই বুঝি পাইছো, কিন্তু মই কৈছো তার মিনিংটো কি হয়। মানুহে যেতিয়া রাজনৈতিক পথাৰত বা সামাজিক হেৰিত যেতিয়া ব্যাখ্যা করে বা কিছুমান বক্তব্য প্রদান করে, কথাবোর সিধাকৈ নকয়, উলটাকৈও কয় কিছুমান কথা। নাগপুরিয়া সংস্কৃতি বুলি কোৱাৰ লগে লগে তেওঁৰ আইডিয়লজি তেওঁ টার্গেট কৰিছে। তেওঁৰ আইডিয়লজি কত? তেওঁৰ আইডিয়লজিটো হৈ গল যোনটো আইডিয়লজিৰ দ্বাৰা তেওঁলোকে সদায় এটা মাইনরিটি বিরোধী বা মুসলমান বিরোধী এটা স্থিতি লৈছিল আজিৰ পৰা নহয়, যেতিয়াৰ পৰা তেওঁলোকৰ অস্তিত্ব হয়তো নাছিল তেতিয়াৰ পৰাই। তেওঁলোকৰ যোনবোৰ প্ৰতিষ্ঠাপক আছিল, তেওঁলোকৰ লিখনিবিলাক, তেওঁলোকৰ কিতাপবিলাক যদি আপুনি পঢ়িয়ায়, তেতিয়া আপুনি গম পাব যে তেওঁলোকে কি হিচাপে লৈছিল কথাটো। তাৰ পিছৰ সময়ত ৰাম মন্দিৰ আন্দোলনৰ সময়ত যি ৰথ যাত্ৰা হৈছিল, ৰথ যাত্ৰাৰ ক্ষেত্ৰত কিমান য'ত য'ত ৰথ গৈছিল তাত তাত ৰায়ত হৈছিল। তাৰ পিছৰ মুহূৰ্তত আজি এই গুজৰাটতো কোনো বাংলাদেশী মুছলিম নাছিল, তাত কি অৱস্থা হৈছিল আপুনি জানে? সৌদিনাখন দিল্লীত কি হৈছিল, সৌদিনাখন আমাৰ ইউপিৰ সেই চহৰখনত কি হৈছিল, এইবিলাক ধৰণৰ ঘটনা ঘটি আছে। আৰু তাত কোন কোন জড়িত আছিল, কি ধৰণৰ মাজতে নকব দাদা, নকৈ থাকিব নোৱাৰো দাদা। আজি ভাৰতীয় জনতা পাৰ্টি দলৰ 2014 চনৰ পৰা 9 বছৰ হ'ল চৰকাৰ অহাৰ পিছত, আগতে কংগ্ৰেছ চৰকাৰৰ দৰে যিমানবিলাক ৰাইজ হৈছিল, কিন্তু এতিয়া কম হৈছে। আপুনি এইটো কথা নকব, ভাৰতীয় জনতা পাৰ্টি আপনাদের এজন মাইনরিটির মানুষ কি কয়? মই কৈছো জয় শ্রীরাম কৰিবলৈ প্ৰত্যেকৰ অধিকাৰ আছে, তেওঁ তাতো মাত মাতি দিছে, তাৰমানে তেওঁ কথাখিনিয়ে নুশুনে।
মই কৈছো জয় শ্রীরাম কৰাও অধিকার আছে প্ৰত্যেকৰ আল্লাহু আকবৰ কৰাও অধিকার আছে কিন্তু আজি তৈকৰ মানে আল্লাহু আকবৰ কলো ভয় খায় কাৰণ নহয় দাদা নহয় এ কেনে কে মানুহ দাদা আল্লাহু আকবৰ কলো এটা মই মানে কি কৰিম তেওঁ কি কব বিচাৰে আল্লাহু আকবৰ কৰাও অনুগ্ৰহ কৰি তেওঁ কি কব ভাৰত মই কথাটো নুকুনা কৈ তেওঁ মাত দি দিলে মই কি কৰিম মই কথাটো নুকুনা কৈ দিলে কেনে কৰিম আজি ভাৰত বৰ্ষত আটাইতকৈ বেছি সুৰক্ষিত ইছলাম ধৰ্মী মানুহ অনুগ্ৰহ কৰি দিলে কত সুৰক্ষিত নহয় তেওঁ কি কব ভাৰত কৰি দিলে দাদা আপুনি কৈছে আপুনি ভুল কথা এটা কলে মই কিয় আল্লাহৰ নাম লৈছে জয় শ্ৰীৰাম কলে মানুহে ভাবে ভক্তিৰ নাম কৈছে কিন্তু যেতিয়া টেৰৰিষ্ট বিলাকে আল্লাহ আকবৰ কৈ কেনে কাৰোবাক হত্যা কৰা আৰম্ভ কৰিলে মানুহে অলপ শংকিত হৈ যায় এইটো আল্লাহ আকবৰ কৰি কোনোবা টেৰৰিষ্টে আহিছে নে ভাল মই কথাখিনি কি হিচাপে কব লৈছো সেইখিনি সুধি ল'ব লাগে দাদা আপুনি বুজি পাব আপুনি যে আধাৰে চিঞৰি দিয়ে নহয় এতিয়া কথাখিনি নুবুজি আল্লাহ আকবৰ বুলি কয় হ'ব এতিয়া আপুনি কওক আল্লাহ কৈছে যে টেৰৰিষ্টে আল্লাহ আকবৰ কৈছে কিন্তু আমি এয়াওতো শুনিছো এই জুনেইদক মৰা সময় হয়নে নহয় এই ক'ৰবাত গৌ মাংস লৈ থকাৰ সময় যেতিয়া মাৰপিটবোৰ হৈছিল আমাৰ সেই বিশ্বনাথত যেতিয়া কোনোবাই গৌ মাংস মৰা বুলি কাৰোবাক মুখৰ ভিতৰত গৰম গাহৰি মাংস সোমাই দিয়া হৈছিল তেতিয়াতো কোনোবাই জয় শ্ৰীৰাম চিঞৰিছিল সেইকাৰণে মানুহে ভয় লাগে এতিয়া ভাল মানুহজনে ভক্তিত জয় শ্ৰীৰাম কৰিছে নে মোক আক্ৰমণ কৰিবলৈ আহিছে যি যেনেকৈ মুছলমানৰ ক্ষেত্ৰতো তেনেকুৱা হয় আল্লাহ আকবৰ বুলি কৈ ভাল মানুহজনে আল্লাহৰ নাম লৈছে নে কোনোবা এজন উগ্ৰপন্থী আহি কাৰণে আক্ৰমণ কৰিব মই সেইটো কথা ক'ব বিচাৰিছোঁ ইয়াত চাওক মই কথাখিনি কোৱা নাই এতিয়া তেওঁ মই আজান পীৰ চাহাবৰ হেৰি আব্দুল মালিক ছাৰৰ কথা কওঁতেই তেওঁলোকে মোক ইণ্টাৰেক্ট কৰিলে ৰিচেণ্টলি মই বেলেগ কথা নকওঁ বিতৰ্ক হৈছিলে খিলঞ্জীয়া মুছলমানৰ ক্ষেত্ৰত যেতিয়া কয় যেতিয়া কোভিডৰ সময়ত গোৱালপাৰা চিভিলত যেতিয়া মানুহখিনি আছিল তেওঁলোকে ওপৰৰ পৰা থু পেলোৱাৰ কথা লগে লগে তেওঁলোকক থু জিহাদ কৰা বুলি আমাৰ এইখন অসমৰে মন্ত্ৰী কোৱা নাছিল এই গোৱালপাৰা মানুহজন কি বাহিৰৰ আছে ৰিচেণ্টলি বাঘ হাজৰিকাৰ ওপৰত কাল্পনিক চৰিত্ৰ বুলি গোটেই অসমজুৰি হৈচৈ কৰা লোকসকল কোন আছিল যেতিয়াই হিষ্টৰিয়ানবোৰে এটাৰ পিছত এটা কোৱা আৰম্ভ কৰিলে মুকুট শৰ্মাই যেতিয়া ক'লে যেতিয়া সূৰ্যভূঞা ডাঙৰীয়াৰ লিখনিবিলাক ওলাল গুৱাহাটী ইউনিভাৰ্চিটিৰ আপুনি জানে মই নাজানো কাল্পনিক চৰিত্ৰ হয় দাদা হয় নেকি গুৱাহাটী ইউনিভাৰ্চিটিৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ এইচ আই ডি কোন হয় এই হিষ্ট্ৰী ডিপাৰ্টমেণ্ট এইচ আই ডি কয় আপুনি বেছি জানে নেকি হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ এইচ আই ডি এতিয়া চাওক এইবোৰ তেওঁলোকে কৰে চাওক এইটো এটা আক্ৰমণ এইটো এটা অসমৰ সংখ্যালঘু গুৱাহাটী এতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে কোৱা বন্ধ কৰি দিলে অসমৰ মুখ্যমন্ত্ৰীয়ে কোৱা বন্ধ কৰি দিলে কাৰণ তেওঁ প্ৰতিযোগিতা পাই গ'ল অসমৰ মুখ্যমন্ত্ৰীয়ে কোৱা বন্ধ কৰি দিলে কিন্তু তেওঁলোকে কৈ আছে এইবোৰ হ'ল খিলঞ্জীয়া বিৰুদ্ধে আক্ৰমণ 65-35 যেতিয়া কয় তেতিয়া খিলঞ্জীয়া বিৰুদ্ধে আক্ৰমণ এতিয়া আপুনি কৈ থাকিব নহয় দাদা এইবোৰ কিন্তু দুখ লগা কথা আপুনি কাল্পনিক চৰিত্ৰ বুলি আপুনি কৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ যোনজন এইচ অ' ডি হয় তেওঁ মুছলিম নে হিন্দু আৰু তেওঁ কোৱা কথাখিনি মিছা নেকি ৰাজীৱ খন্দিকৰ কোৱা কথাখিনি মিছা কথা সমান্তৰালভাৱে অঞ্জন গোস্বামী কাউণ্টাৰ দিবলৈ যথেষ্ট যত্ন কৰিছে যে প্ৰকৃতাৰ্থত আমচুক কিছু কিছু দোষাৰোপ কৰিছে আৰু কিন্তু তাৰ বিপৰীতে ৰেজাল্ট কৰিব মন্তব্য ৰাখিছে জনসাধাৰণে বিবেচনা কৰিব আৰু ৰাজীৱ বৰুৱা এগৰাকী সামাজিক বিশ্লেষক হিচাপে আমচুৰ ইতিহাস আৰু বৰ্তমানৰ পৰিচয় সকলোবিলাক কৈছে গতিকে আমি সামগ্ৰিক প্ৰেক্ষাপটত যদি চাওঁ ভৱেশ কলিতা আৰু আমচুৰ যি বাকযুদ্ধ এই বাকযুদ্ধ আৰু তাৰ বিপৰীতে মুখ্যমন্ত্ৰীৰ যি মন্তব্য এই তিনিটা মন্তব্যই বিশেষ তাৎপৰ্য বহন কৰিছে গতিকে সামগ্ৰিক প্ৰেক্ষাপটত সমগ্ৰ এই বাকযুদ্ধৰ বিষয়সমূহ আমি অসমৰ দৰ্শকলৈ এৰিলোঁ আৰু ইয়াৰ লগে লগে মই তিনিগৰাকী বক্তাকে ধন্যবাদ জ্ঞাপন কৰিছোঁ পৰৱৰ্তী পৰ্যায়ত এই বিষয়বিলাক বাল্য বিবাহ তাৰ সমান্তৰালভাৱে অন্যান্য বিষয়সমূহ আমি পোহৰলৈ আনিম বা অবৈধ বেদখলকাৰী এই সন্দৰ্ভতে বিষয়বিলাক পুনৰ চৰ্চাত আনিম মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষ অনুষ্ঠান বৰ্তমানৰ পৰা বিদায় লৈছোঁ ধন্যবাদ
Thank you.